ইটোৰ আগৰে পাহিৰ আগৰে আছে পাহিটো ইটো ধান্দাই নাই দেহাৰ এতিয়া সৰু ল'ৰা পঢ়ক তাৰ মেইন বস্তু হৈছে পঢ়া শুনা পঢ়া কিছু এনেকুৱা মেছেজ নিদিব এনেকুৱা মেছেজে চিধা এনেকুৱাত ধৰে আৰু এনেকুৱাত কৰে এই দুটা বস্তু ধৰে হেল্ল' গাইজ নমস্কাৰ মই ইউটিউব চেনেল আপোনালোকক স্বাগতম জনালোঁ গাইজ গুড ইভিনিং সন্ধিয়া হ'ল সন্ধিয়া ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু দিনটো ইফালে সিফালে কোনোতেই গ'ল আজি আৰু এটা কথা কি আজি ভিডিঅ'টো অকণমান বেলেগ ধৰণৰ হ'ব বেলেগ ধৰণৰ মানে কি মানে আমাৰ প্ৰাঞ্জলক লৈ এটা মানে এটা নহয় দুটাই মেছেজ আহিছে তো মই এটা এটা মেছেজৰ ওপৰত হেৰি কৰিছোঁ এটা বাৰু যি হওক দি নাই তো প্ৰাঞ্জলক মানে কৈছে যে কিছুমান কথা কৈছে মই ক'ম বাৰু আৰু কি মেছেজ হয় মই স্ক্ৰীণত লগাই দিম আপোনালোকক প্ৰথমতে কওঁ পাহিক লৈয়ো পাহিক লৈয়ো কিছুমান মেছেজ দিয়ে মই এইবিলাকত ধৰক মানে দিছে দিছে আৰু ধৰক তেনেকৈয়ে থাকোঁ হয়নে নহয় কাৰণ কিয় কালিয়ে আহিছিল মেছেজটো কালিয়ে আহিছিল মই ভিডিঅ' মানে সময় পোৱা নাছিলো সেয়েহে মই ভিডিঅ'টো বনাব পৰা নাছিলো তাৰমানে কি ধৰক ডাঙৰক মোক লৈ বা এখেতে এখেতক লৈ বা পাহীক লৈ বা পাহিক লৈ যিকোনো এটা কমেণ্ট কৰিলে গাত নালাগে ডাঙৰ মানুহতে সেইবিলাক একো নাই কিবা এটা বেয়াকৈ ক'লোঁ ভালেই লাগে আৰু আশীৰ্বাদ বুলিয়েই লৈ লওঁ মানে এই মেছেজটো যিটো দিলে মানে এইটো একচেপ্ট কৰিব পৰা মেছেজ নহয় কাৰণ কিয় সেয়েহে ধৰক মানে আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ এই কথাখিনি কওঁ বুলি আৰু তাৰমানে দেহাক যি কিয় ক'বলগীয়া হ'ল এই কথাটো মই ভিডিঅ'টো কিয় বনাবলগীয়া হ'ল মানে কি ধৰক দেহা হ'ল এতিয়া দহ বছৰীয়া ল'ৰা এটা দহ বছৰে ল'ৰা এটা হ'ল তাক মানে আমি বেছিকৈ এতিয়া স্কুলৰ হেৰিতেই ইণ্টাৰেষ্ট দি আছোঁ তাক পঢ়াৰ হেৰিতেই দি আছোঁ তাকতো আৰু এইবিলাক কৰিবলৈ মই এইবিলাক হেৰি কৰিবলৈ ইমানে ধৰক এইবিলাক ভিডিঅ' প্ৰায় তাক দেখাই থাকোঁ কাৰণ কিয় অকণমান অকণমান কেনেকুৱা ফূৰ্তিও লাগে ন কেতিয়াবা বুঢ়া হ'লে চাম বুলি আৰু দেখাই থাকোঁ আৰু এনেকুৱা নহয় যে ভিডিঅ'টো বনাই খাই থাকিম বা কিবা কৰিম সেইটোও নহয় ফাৰ্ষ্ট কথা আহিল যে বিয়া পাতি বিয়া পাতি মানে ইউটিউব চেনেল খুলিব লাগে তেতিয়া মানে পপুলাৰ হয় বিয়া পাতি লৈ মানে আমাৰ ঘৰৰ কোনটো পোৱালেনো বিয়া পাতি লৈ ইউটিউব চেনেল খুলিছে হয়নে নহয় পাহিল মানে ইনষ্টাত ৰিল চিল বনায় হয় আৰু তাই থাকিলে অকণমান আছে তাইয়ো আছে তাই থাকিলেও মানে কি হয় তাই মানে এতিয়া তাই থাকিলেও সেইবিলাকত আমি তাইকো ইমান পোৱালি তাইকো নধৰোঁ কেতিয়াও পাহি আহিলে সিহঁতৰ লগত অকণমান হেৰি কৰোঁ তেওঁ ইমান পোৱালি পোৱালিভাগে আমি আমাৰ ভাগে ত' সেয়েহে কথাটো হ'ল সেইটো প্ৰাঞ্জলক কৈছে মই স্ক্ৰীণত মেছেজটো লগাই দিছোঁ বা এইটো মেছেজ যে কৈছে লিখি লিখি দিছে মই ইয়াত পঢ়ি দিছোঁ বাৰু তোৰ পুতে প্ৰাঞ্জলক আপি পালে আনিবা আনি দি এই তাৰমানে তেওঁ যিটোৱে লিখিছে ভালকৈ লিখা নাই আনাবা লিখি দিছে দি আৰু ইউটিউব চেনেল এটা খুলি দিবলৈ দিছে ভালকৈ মানে কমেণ্টটো ভালকৈ হেৰি লিখা নাই বাৰু যিহক দিনাই এই মেছেজটো এই মেছেজটো তাৰমানে মোৰ কোনো কাৰণত সহ্য কৰিব পৰা নাই লিখিছে উৎপল কি লিখিলে মানুহজনৰ নাম মানুহজনৰ নাম কৈ দিছোঁ মই উদীপ্ত দাস সৰু হৈ নাজানো তেওঁ নগৰীয়া ভাষাত লিখিছে আৰু এটা কথা কি তেওঁ যদি তেনেকৈ ল'ৰা ছোৱালী আছে তেওঁ দি দিয়ক বিয়া পাঠক বিয়া পাতি মানে একদম ধাৰা ধাৰ ইউটিউব চেনেল চাৰি পাঁচটাকৈ খুলি লওক তেতিয়া পইচা কামানি কৰি খাই থাকিব পাৰিব বেলেগ কাম কৰিব দৰকাৰ নাই হয় নে নহয় হে নে কি তো ইউটিউব চেনেলটো থাকিলে কেনেকৈ চলিব লাগে কেনেকৈ কি কৰিব লাগে আপোনালোকে গম পাব ফুলক খুলি লওকচোন এটা তেতিয়াহে ধৰক আৰু খুলি নিজৰ ল'ৰা ছোৱালী আছে যদি আপোনাৰ ল'ৰা ছোৱালী হওক বিয়া দিয়ক লগে লগে ইউটিউব চেনেল খুলি দিয়ক একদম পপুলাৰ হৈ যাব অঁ আৰু মানে গম পাই যাব যে কিমান পপুলাৰ হৈ যাব লগে লগে গম পাই যাব বিয়া পাতি পোৱালি বিয়া পাতি ইউটিউব চেনেল খুলি দিলে পপুলাৰ হৈ যায় বুলি লিখিছে আৰু মোৰ ঘৰত তেনেকুৱা এটাও পোৱালি নাই বিয়া পাতি যে মানে এনেকুৱা খুলিছে কিবা খুলিছে ইউটিউব চেনেল ইউটিউব চেনেল নহয় ইউটাৰ আগৰে পাখিৰ আগৰে আছে পাহিয়েতো ইউটিউব ধান্দাই নাই দেহাৰ এতিয়া সৰু ল'ৰা পঢ়ক তাৰ মেইন বস্তু হৈছে পঢ়া শুনা পঢ়া শুনা কৰবোৰ দুটা কথা শিক পঢ়া শুনা নাথাকিলে জীৱনটোৱেই ঠিক লাইফত ফাৰ্ষ্ট মানে কামানি হৈছে সিহঁতৰ বয়সত বা পোৱালিৰ আমাৰ পুৱ হেৰি বয়সত আৰু সৰুকালৰ বয়সৰ মেইন বস্তু হৈছে পঢ়াটো পঢ়াটোৱে তেওঁ যি যদি ভালকৈ পঢ়াখিনি মানে কৰিব পাৰে তেওঁ সেইটো অমূল্য সম্পদ আৰু পঢ়া শুনাত থাকিলে মানে চকুশাল যেতিয়া গজা হয় নহয় কিবা এটা কৰি ক'ৰবাত খাব পাৰে মেইন বস্তু হৈছে সেইটোৱেই আৰু মই ক'লো আপোনাৰ যিজনে কমেণ্ট কৰিছে তেওঁ কৈছোঁ বিয়া পতাৰ আগতে কিন্তু আপুনি চিন্তা কৰিব পোৱালিকেইটাক পঢ়াই ল'ব যদি বিয়া পাতি দিয়ে আপুনি পোৱালিটোক পঢ়াই ল'ব নে কি কোৱা হা ল'ৰাজনীকে হওক বা ছোৱালীজনীকে হওক আপুনি পঢ়াই ল'ব তেতিয়া ধৰক বিয়া পাতি দিব আৰু এটা কথা একদম ডাঙৰ কথা কৈছোঁ এনেকুৱা মেছেজ নিদিব এনেকুৱা মেছেজে চিধা এনেকুৱাত ধৰে আৰু এনেকুৱাত কৰে এই দুটা বস্তু ধৰে সি হৈছে সৰু ল'ৰা তাক এতিয়া মানে পঢ়া শুনাই মেইন বস্তু পঢ়া শুনাই লাইনত লগাই আছোঁ গৈ থাকক বাইক দুজনী যেতিয়া পঢ়া শুনাৰ পাছ ওলাইছে আৰু এতিয়া বাহিৰো চিন্তা কৰি আছো বেলেগ এতিয়া কিবা ধান্দা মানে তেনেকুৱাই আছে আৰু পঢ়া লাইনতে আৰু দেহাকো কিবা এটা কৰি যদি তাক মই ছাকচেছ এজন ছাকচেছফুল মানুহ বনাই দিব পাৰোঁ মোক সেইটোহে কথা ইউটিউব চেনেলত আজি আছে কাইলৈ নাই কিবা এটা হৈ গ'লে ইউটিউব চেনেলটোত ধৰক কপিৰাইট লাগি ব্ৰেণ্ড কৰি দিব পাৰে ইয়াক লৈ ভৰসা নাই ইয়াৰ কোনো নাই এইটো হ'ল ভ মানে কোনো হেৰি মানে মানে শিপা নোহোৱা বস্তু এইটো যে সদায় গছজোপা ৰুই থৈছোঁ যে ই ডাঙৰ হৈ গৈ থাকিব এতিয়া যেতিয়ালৈকে আছে তেতিয়ালৈকে সি ডাঙৰ হৈ গৈ থাকিব সেইটো নহয় যে ই যে একদম লাইফ টাইম খামীয়াকে এইটো কৰি লাইফ টাইম খামি এই মানে এটা কথা টাইম পাছ আৰু এইবিলাক আৰু কিন্তু আৰু আপোনাক কোনো ছেকেণ্ড টাইম এনেকুৱা মেছেজ নিদিব যদি দিয়ে মানে কি চাব আৰু নিজৰো ল'ৰা ছোৱালী আছে নিজৰ ল'ৰা ছোৱালী আছে নহ'লেও যদি আপোনাৰ ল'ৰা ছোৱালীও নাই ভাই ভনী আছে তে এনেকুৱা বয়সত এনেকুৱা এটা কমেণ্ট দিবলৈ চিন্তা কৰিব অকণমান ভালকে চিন্তা কৰিব আৰু ধৰক আমাক অলপ বেয়াকে কৈ দিছে সেইটো একদম চিম্পুল কথা সেইটো আশীৰ্বাদ বুলি লৈছো কাৰণ আমি শিক্ষা লৈছো বুঢ়া কলত পোৱালি ভৰাই মানে আশীৰ্বাদ লৈছো আৰু সেইটো কি ডাঙৰ কথা বুঢ়া কালতে হওক কিবা কালতে হওক পোৱালিটো আজি ধৰক ভগৱানৰ বস্তু সেইটো তেওঁ যেতিয়া দিব তেতিয়াই হ'ব আৰু যেতিয়া লিখা আছে তেতিয়াই আহিব পৃথিৱীলৈ সেইটো নহয় যে এইটো এনেই কৈছোঁ নহয় জন্ম বিত্তু বিবাহ তিনিওটা লিখা থাকিব লাগিব তো গাইড মই এই মানে যি দুজনে মেছেজ দিছে মই তেওঁলোককে কৈছোঁ আপোনালোকক কাকো কোৱা নাই কাৰণ কিয় মোৰ ফেমিলিখিনি মোৰ ঘৰৰ পৰিয়াল যেনেকুৱা মোৰ আপোনালোক মোৰদম মানে আপোন আৰু আপোনালোকৰ কিছুমান ধৰক কেতিয়াবা মোৰ কিছুমান ভুল হয় সুৰা এইটো হৈছে মই সেইটো সুধিম মোৰ মানে কি আশীৰ্বাদ হিচাপে মই লওঁ যে এইটো শুদ্ধ এইটো ভুল হৈছে মোৰ এইটো কৰিব লাগে মই সোধুৱাই লওঁ তাৰমানে এওঁ যিটো মেছেজ দিলে এওঁ যিটো মেছেজ দিলে এই মেছেজটো তাৰমানে একদম একচেপ্ট কৰিব পৰা মেছেজ নহয় কাৰণ কিয় ডাঙৰ যদি হ'ল হয় তেতিয়াই বেলেগ কথা দেহা বোলে পোন্ধৰ বছৰ হৈছে বোলে ছোৱালী এজনী আনিছিল তেতিয়া বেলেগ কথা এতিয়া পোৱালিটো দহ বছৰ হৈছে তাক এনেকুৱা এটা কমেণ্ট কৰিবলৈ যিজনে লিখিছে তেওঁ হাত নকপিলনে বাৰু বোলে চিন্তা কৰিব লাগিছিলে যে মোৰ এইটো বহুত ডাঙৰ ভুল হৈছে ভুল কৰিম নেকি এইটো কথা কৈ যে পাহিৰ বিষয়ে লিখি দিলেও ভাল লাগিলে হয় পাখি বিষয়ে লিখি দিলেও মোক ভাল লাগিলে হয় তাৰ বিষয়ে লিখি দিছে যে এইটো কাৰণে মানে অলপ বেয়া লাগিছে ত' সেয়েহে আপোনালোকক আগত অৱগত কৰাই দিলোঁ যে মই মেছেজটো ডিলিট কৰা নাই আছেই আপোনাৰ কমেণ্ট বক্সত আছেই আৰু এটা কথা কি ডাঙৰ কথা এটা কি এনেকুৱা কাম আপুনি ভুলতো নকৰিব নেক্সট টাইম নকৰিব কাৰণ কিয় এইবিলাক বস্তু কেতিয়াবা এনেকুৱাই হৈ যায় সৰু সুৰা বস্তু এটাই বহুত মানে কয় নহয় তুহঁজুৰি তুহঁজুৰি উমি উমিয়ে জ্বলে ন এই কেতিয়াবা এনেকৈ এনেকৈ বস্তু হ'লেও বিপদ হৈ যায়গৈ সেইকাৰণে এইবিলাক বস্তু কৰিব নাপায় আৰু চাওক আপুনি নিজে চিন্তা কৰি চাব যে মই কি কৰিছোঁ মই আপোনাক বেয়াকৈ কৈছোঁ নে ভালকৈ কৈছোঁ আপুনি যিটো মেছেজ দিছে তাৰ ওপৰতহে মই কৈছোঁ দেই আপোনাক বেয়াকৈ ক'বলৈ মোৰ মই আপোনাক খুৱাই থোৱা নাই বা আপুনিও মোক খুৱাই থোৱা নাই কিন্তু আপুনি তেনেকৈ এটা মেছেজ দিবলৈ চিন্তা কৰিব লাগিছিল যে এশবাৰ আগতেই ভাবিব লাগিছিল যে অ এইটো কথা ক'লে তেওঁ একচেপ্টেবল হ'বনে নহ'ব তো সেয়েহে গাইজ বেয়া নাপাব অকণমান মানে সৰু আৰু মোৰ মনত অকমান হেৰি লাগিছিলে সেয়েহে আপোনালোকৰ মানে কি ধৰক হয় কাৰণ কিয় এতিয়া দেহা হল দহ বছৰে লৰা এটাক মই কি বুলি কব এই কথাটো এ তেওঁ মানে কি কম আৰু আৰু তেনেকৈ আৰু মানে ছেকেণ্ড টাইম এনেকৈ মেছেজ নিদিব আৰু ধৰক আপোনাৰো বাই ভনী আছে ককাই ভাই আছে বা যদিও বিয়া পাতিছে আপোনাৰো ল'ৰা ছোৱালী আছে বা হ'ব তেনেকৈ এটা আপোনাক যদি কোনোবাই পটককৈ দি দিয়ে তেতিয়াতো আপোনাৰো মনটো বেয়া লাগিব তো সেয়ে ক'লোঁ আৰু এই চব আহিছোঁ কেইদিনো পৃথিৱীখনত থাকিম কেইদিন আমি দুদিন মা কয় নহয় দুদিনীয়া যিবলৈ পৃথিৱীখন লৈ আহিছোঁ থাকিম কেইদিন দুদিন থাকিম চবৰ লগতে হাঁহি ফুৰ্তি মেলি কৈ থাকোঁ দিয়কচোন আজি ফূৰ্তি বাৰ্তা কৰি থাকিলে ধৰক আৰু দুদিন জীয়াই থাকিম বা চবৰ লগত মানে হাঁহি ফুটিত থাকিলে বোলে অঁ ক'ৰবাত দেখিলোঁ আজি ৰাঙাপাৰাত এজন মানুহ দেখিলোঁ ট্ৰেইনত আহি আছিলে অঁ অঁ বালিপাৰত মোক দেখি বয়সস্থ মানুহ প্ৰায় চল্লিছ পঞ্চাছ বছৰমান বয়সৰ মোক দেখিলে আপুনি খিটিছফাই নহয় জানো তো হয় তেনেকুৱা ভাল লাগিলে কথা তেনেকুৱা তেনেকুৱা কিছুমান ভাল লাগে ত' সেয়ে নমস্কাৰ জনাইছোঁ সকলোকে মোৰ ভিডিঅ'টোক ইমানতে সমাপ্ত কৰিছোঁ আৰু মানে কি ডাইলগ নধৰিব মই কৈ দিয়াৰ কাৰণে বেয়াও নাপাব চবেই মই সেই এজনকে কৈছোঁ ত' যিজনে কমেণ্টটো কৰিছে তেওঁলোকে কৈছোঁ টু গাইড আজিলৈ ইমানেই আৰু নেক্সট এটা ভিডিঅ'ত আকৌ ভাল ভিডিঅ' এটাত লগ পাম ত' আজিলৈ বাই বাই